তো এই জায়গাটো মই চিত্রাশ্রীবাৰ ব্লগ চাই তাৰপিছত লৈছিলোঁ। চিত্রাশ্রীবাই সেম এনেকুৱা ৰঙা কালাৰ লৈছিলে। যে মোৰ ইচ্ছা মতে মই হিজাব পিন্ধো, মোক কোনো ফোর্স বুলি কোৱা নাই যে তুমি হিজাব পিন্ধিব লাগিব। মই গুড মৰ্ণিং গাইজ, তো এফালে মই বনাই আছোঁ খিচুড়ি আৰু এয়া যে দেখিছে আলু আৰু লাও কাটি লৈছোঁ। তো এইখিনি খিচুড়ি দি দিম একেলগে আৰু যি যি লাগে মচলা পাতি দি দিছোঁ, মানে হালিগুড়ি, জিৰাগুড়ি আৰু নিমখ এইখিনিয়ে। তো বেছ এইখিনি লৰাই লৈ কুকাৰ মানে চিটি মাৰিবলৈ দি দিম, 4-5টা চিটি মাৰিব আৰু। আৰু এইফালে চাওক আয়ন আহি গ'ল ৰাতিপুৱা ৰাতিপুৱা খিচিৰি খাবলৈ। তো আয়নৰ নতুন বাইক এয়া, মই যে কৈছিলোঁ এটা ব্লগত। তো এফালে মোৰ খিচিৰিখিনি হৈ গ'ল ধুনীয়াকৈ আৰু ধুনীয়া পাত কাটি দিছিলোঁ, এয়া চাওক। তো এতিয়া মই তৰকা ৰেডি কৰি আছোঁ, তেলত দিম। আৰু এয়া কচুৰি মেথি, কচুৰি মেথি দিলে ধুনীয়া ফ্লেভাৰ আহে খিচুৰিত। তো এইখিনি তৰকা ওপৰত ঢালি দিছোঁ, এয়া চাওক এতিয়া লৰাই লৈছোঁ। ৱাও, কি ধুনীয়া গোন্ধ আহিছে! আৰু ওপৰত মই অকণমান এনেকৈ বাটাৰ দি দিছোঁ, তেতিয়া খাবলৈ আৰু বেছি মজা লাগে। গুড মৰ্ণিং গাইজ, তো আজি বহুত দিন মূৰত ব্লগ শ্বুট কৰি আছোঁ। একেদিন মানে এনেকুৱা বিজি আছিলোঁ, ব্লগ শ্বুট কৰিব পৰা নাই। তো এতিয়া টোপনিৰ পৰা উঠিম, খিচাৰি বনালোঁ, খিচিৰি খালোঁ। আৰু এতিয়া মানে মিষ্টাৰৰ গাটো ইমান ভাল নহয়, জ্বৰ হৈ আছে। আৰু মিষ্টাৰে এইকেইদিন বহুত বেছি টেনশ্যনত আছে, মানে ইয়াত দেখিছে ফোন কৰি আছে। আৰু গাটো ইমান ভাল নহয় জ্বৰ, সেইটো কাৰণে খিচুৰি খোৱা নাই। আৰু এতিয়া ভাবিছোঁ বেলেগ কিবা বনাম, বেলেগ মানে মিষ্টাৰে ব্ৰেড খাব বোলে, তো ব্ৰেড অমলেট বনাই দিওঁ। ঠিক আছে বলক, এতিয়া যাওঁ কিটচেনত। আৰু আজি যিহেতু ছানডে, ঘৰত বহুত কিবা কিবি কাম অলৰেডি কৰিলোঁ, হাত চাত চাক। তো ঠিক আছে বলক, আজি ব্লগটো ধুনীয়াকৈ আৰম্ভ কৰি দিওঁ। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী। আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। আমাৰ ঘৰৰ আগফালে ধুনীয়া ৰ'দ পৰে ৰাতিপুৱা ৰাতিপুৱা। তো ঠিক আছে বলক, এতিয়া মই পাকঘৰত যাওঁ, মিষ্টাৰক নাস্তা পানী বনাই দিওঁ আৰু নাস্তা খাই টেবলেট খাব বোলে। আৰু আমাৰ মানে এটা বিয়াৰ নিমন্ত্ৰণ আছিলে মৰিগাঁৱত, তো চবেই যাব, আমা বা ভাইটি কাৰ লৈ যাব মোক কৈছিলে, চবকে কৈছিলে। তাৰপিছত মিষ্টাৰৰ গাটো ইমান ভাল নহয়, তো মিষ্টাৰে নাযায়, মিষ্টাৰে নগ'লে ময়ো নাযাওঁ। আৰু এফালে আমাৰ কণী ফেটাই লৈছোঁ এটা, আৰু ইয়াতে অকণমানি নিমখ আৰু হালধিগুড়ি, অকণমানি জলকীয়া গুড়ি দি এতিয়া এনেকৈ ভাজি লৈছোঁ ব্ৰেড দুটা। আৰু এইফালে এতিয়া মিষ্টাৰে খাই আছে ব্ৰেড অমলেট, মোৰো ভাল লাগে। আৰু এইটো ৰেচিপি মই মাৰ ঘৰৰ পৰা শিকি আহিছোঁ আৰু মিষ্টাৰক বনাই বনাই খুৱাওঁ, মিষ্টাৰেও ভাল পায়। আপোনালোকে ঘৰত ট্ৰাই কৰি চাব, বহুত বেছি ভাল লাগে ব্ৰেডৰ লগত অমলেট খালে। আৰু এয়া দেখিছে মিষ্টাৰে পাৰ্চেল লৈ আহি আছে, আজি মানে পাৰ্চেলেই পাৰ্চেল আহি আছে, বা অলৰেডি মানে মোৰ দুটা আহিছে। আৰু এইটো মিষ্টাৰ হয়, এইটো এমাজনৰ পৰা ন, এইটো মিষ্টাৰ হয় এমাজনৰ পৰা অৰ্ডাৰ দিছিলে। তো কাপোৰ কেইটামান ধুই দিলোঁ, এয়া চাওক। আৰু এতিয়া আমা আবা চবেই মানে গ'ল বিয়া খাবলৈ, মই আৰু মিষ্টাৰ ঘৰত আছোঁ। তো এতিয়া গা পা ধুই তাৰপিছত খানা পিনা বনাম আৰু। তো ঠিক আছে বলক, এতিয়া মই গা ধুই লওঁ, তাৰপিছত খানা পিনা বনাম। আৰু যদি মিষ্টাৰৰ গা ভাল থাকিলে হয় তেতিয়াহ'লে নিশ্চয় মই বিয়াত গ'লোঁ হয়, কিন্তু মিষ্টাৰৰ মানে গাটো ইমান ভাল লগা নাই, সেইটো কাৰণে যোৱা নাই। আৰু এইফালে চাওক, নাৰিকলৰ পুলি এটা উঠাই থৈছে, এইখিনি এইটো লগাব বুলি। তো গাইজ, মই কাম চাম কৰি মেলি চব আজৰি হৈ ল'লোঁ আৰু এতিয়া মই আপোনালোকক পাৰ্চেলকেইটা মানে দেখাম কি কি আনিছোঁ, কি কি অৰ্ডাৰ দিছোঁ। আৰু মই যে কৈছিলোঁ মিষ্টাৰৰ গাটো একদম ভাল নহয়, ৰাতিপুৱাৰ পৰা বেমাৰ হৈ আছে, সেইটো কাৰণে দেখিছে ডিঙি দুখ পাই আছে, চৰ্দি জ্বৰ মানে চব হৈ আছে। তো মিষ্টাৰক গৰম পানী অকণমান দি লওঁ, তাৰপিছত মই আপোনালোকক ধুনীয়াকৈ পাৰ্চেলটো দেখাই আছোঁ। বাহঁতে দিছোঁ, বেয়া নাপাব, এইটো সিহঁতে কেমেৰা ধৰি আছোঁ যে। আৰু আপোনালোকক আৰু এটা বস্তু দেখাইছোঁ, এইটো চাওক, এইটোতো চবেই চিনি পাইছে, ইলেক্ট্ৰিক জাৰ। এইটো মানে নতুন হয়, আৰু এটা আছিলে মোৰ অলৰেডি ইউজ কৰা হৈ আছিলে, তাৰপিছত সেইটো বেয়া হৈ থাকিলে, এতিয়া এইটো আজি নমাইছোঁ। একচুৱেলি দুদিনমান আগতে বেয়া হৈছে, কিন্তু মই গৰম পানী খাব লাগে ঠাণ্ডা দিনত গমেই পায়, কিন্তু মই মানে চুকেচৰ ভিতৰতে ভৰাই থৈছোঁ এইটো। এইটো মানে মানে ইউজ কৰা নাছিলোঁ। তাৰপিছত মিষ্টাৰে কি কৈছে জানে, মাৰ ঘৰৰ পৰা আনিছে সেইটো কাৰণে মানে হেৰি নকৰে, ইউজ নকৰে। একচুৱেলি সেইটোৱে হয়, মই ভাবিছোঁ এটা নষ্ট হৈছে এতিয়া আৰু এইটো হৈ যাব।
Actually, to both in your school, do was a man hoisile to bear her tequila, electric boost to Kobunari Kitaki Hose. To take a bowl of kiki parcel, my apple cook the hazo. It is a suck. Itiam apple cook the hamagita and peck corim. Aro a duta Amazon or Paranislo. Aro a two Mr. Pura. To Prothomotemo, Mr. Or to unboxing Corisu. Aro yateki as a apple look at the capabo. A to suck. তো এটুত আছে মিষ্টাৰৰ জুতা এয়া তো কমে পাই মই আৰু এদিন মিষ্টাৰ কাৰণে জুতা লৈ দিছিলোঁ কিন্তু এইজোৰ মই অৰ্ডাৰ দিছোঁ মিষ্টাৰ পে কৰিছে আৰু এয়া মিশৰ পৰা লৈছিলোঁ চশমা এটু সাক কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু ফাইনালি এইটো মোৰ বস্তু এটো হল জেকেট দেখাই পাইছে তো দেখিছে কেনেকুৱা ধুনিয়া কালৰ ৰঙা So, I have a jacket to pin hill. Look, and look like a comment. Is an abo pura ronga hoi. Aru locotezu to pu diase. Aru black jacket in the leg don't hand on lag. Aru pitor side and a cake boga. Type is short pocket to diase. Dutra dangorango pocket diase. Aru would be long hoi. Yes, Zitiamanez would borrow for a hit to type in him like Hanoi. To a jacket to lure manate to handa gusi. I said to Kyolusu. Jodi ami zau. Tipo jor cotasile. তো তাত পিনিব পাৰি মাৰু আৰু এই চশমাটো যে কত আছিল এইটো এই চশমাটো মিষ্টাৰ কৈছে মিষ্টাৰক বলে ফ্রিতে দিলেও নলয় বলে মই কিয় লৈছো মিষ্টাৰ গমেই না পায় একচুয়ালি কেতিয়াবা এনেকুৱা হয় কিছমান বস্তু ট্রেন্ডত চলে যেনেকে ধৰক সানগ্লাস বা কিবা কিবি হোক এনেকুৱা সানগ্লাস বহুত মানে মই দেখিছো বহুত ব্লগারে লয় ফেশন ব্লগারে তো মই ভাবিছো মই এটা অৰ্ডাৰ কৰো আৰু এটো মিশোৰ পৰা অৰ্ডাৰ কৰিছো মই ফাস্ট কিবা মিশোৰ পৰা অৰ্ডাৰ কৰিছো As a look at Mr. Pra Eco order Koripuanai, that's a delivery free asile, so it to order Kuridilu. Canoka like a common Kuris and Aboru, it took him on Lucile, ho, to Tokanikman Lucile. To Mr. Zuta Arumur is the ghetto link more description of Didiso Opera Locus with the Kunuba Kinibo beside it, Italy Kinibo Paribo. A name more L lagakin to Zaket Bilak Okman Dangor size or Dubalaga, Zimakin upon a size Tatku, Okman Dangor Dubalaga, Excel Pura Dunia. বহুত বেছি হ্যাপি বর্তমান মানে মুরসত গুতাই কেটা আমার ট্রিপর সব বস্তু লৈ ললু এতিয়া খালি ট্রিপর যোৱাৰ তারিখটো লাগে মানে হয় তেও মিষ্টাৰ এনপৰ সব এডি দিছো অকমান লেট হ'ব কৈ দিয়া নহলে মানুহে ভাবিব আমি ফেব্রুয়ারি যাম বুলি কৈছিল অকমান লেট হ'ব আৰু বহুতই মানে কমেন্ট কৰি হৈ থাকে বা আপোনালোকৰ ট্রিপৰ কি হল ট্রিপত না যায় নেকি তো একচুয়ালি মোৰ স্কুলতো মানে এবাৰ বছৰিকা পৰীক্ষা লাষ্ট এক্সাম চলি আছে তো এটা এক্সাম হেক হল trainer aru 9 or pretest 10 or pretest sob hekol etia aru class 8 9 or ase to eneke school thoi jabo nuar jehetu examor kotha aru moi jone teacher ho logote mr tu gome paise heri join korise schoolot to hetu karone bhabisu okoman late hobo kintu ami jame pakka sure jame to gorom lagise moi tu khuli diu etia aru phale sak mr mu logot ji khong korise ei tupi tur fita tu je eta side beshi ahi gol eta side mane bhitor thumai gol je Tani disilane get a hit at my girl. Nazai will as a boy to Kiman Dangor come, a black petticoat or Natakiman Logasomi Naran and Natavali cookie. A black Kiman Nara Logasomi. The Tiamo has called Purita good, the Tiamana has called Sadamakla Silaru. Yes, yeah, he could. To a Zakatomo Chitrashree bar, block site, there's a Losilu, Chitrashree by same Nuka Ronga color Losile, the him man Bissima Lagisile. There's a Tetukanamo Havilu, Neka Ronga to a Odar Kuru, would be she Halagisile. প্রথমতে ভাবছি ইয়েলো কালার লম তারপর আৰু নললু ৰঙাটো লৈ ললু তেতিয়া মিষ্টাৰ ফোন আহিছে মই বাহিৰ যাওঁ গৈ বলো তো এতিয়া হন্দিয়া সময় চাটা খালো মই কমনি খাইছো এতিয়া মই খাব ইচ্ছা নাছিল কিন্তু মিষ্টাৰ কলে তোমাৰ কাৰণে বনোৱা তাৰছ সবৰ কাৰণে বনালো যে এতিয়া আমি মই এতিয়া চানা খাওখিনি বৰ্তমান আৰু সব মই এটা বস্তু দেখাইছো হদাই মটি তেনেকে খায় কিমান গেটা কাপ ভাঙিছে আয়নে ভাঙিছে তে মই হদাই এবলা কাপ পেলাবলৈ বেয়া লাগিছে চাৰি পাঁচটা জমা হৈছে তো এইকেইদিন আপোনালোকে নিশ্চয় গম পাইছে সোশ্যাল মিডিয়াত তাৰ পিছত নিউজত মোবাইলত কিবা কিবি হিজাব বেন হিজাব বিতৰ্ক বহুত চলি আছে লগতে আমাৰ অসমতো আহি গল সেইদিনাখন নিউজত দেখিছো মানে আমাৰ অসমত টক শ্ব'বিলাকত হিজাব বেন এইবিলাক কিবা কিবি শুনি আছো এজনী মুছলমান ছোৱালীৰ বাবে হিজাবটো বহুত ডাঙৰ এটা বস্তু আৰু হিজাব মিনছ হল কভাৰ হিজাব মানে হল নিজকে মানে ঢাকি ৰখা নিজকে আমাৰ মহিলাসকলে যেতিয়া মুছলিম মহিলাসকলে বিশেষকৈ বাহিৰত গলে নিজৰ মূৰটো ঢাকি লয় লগতে হিজাবটো অকল মূৰটো নহয় আমাৰ চেষ্টখনো ঢাকা হয় হিজাবৰে আৰু
ঘৰত নৰমেলি আমি হিজাব নামাৰো মানে এতিয়া মই ব্লগ কৰো সেইটো কাৰণে সবেই দেখা পায় কাৰণে মই হিজাব লওঁ খোৱা সময়ত সবেই ভাবিব পাৰে নন মুছলিমসকলে যে সদায় চাগে হিজাব পিন্ধিয়ে গা ধুয়ে হিজাব পিন্ধিয়ে কৰে সেইটো নহয় তো এইকেইদিন মানে হিজাব বিতৰ্কটো লৈ বহুত বেছি বেয়া লাগিছে এটা হিজাবটো মাত্ৰ এটা কাপোৰ সবৰ নিজৰ নিজৰ চইচত কাপোৰ পিন্ধে অধিকাৰ আছে যিহেতু আমাৰ ভাৰতবৰ্ষখন এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ ইয়াতে এইবোৰ মানে কোনে কি পিন্ধিছে কোনে কি খাইছে এইবিলাক লৈতো বহুত কিবাকিবি হৈ থাকে তো বহুত বেয়া লাগে এতিয়া যিহেতু কাপোৰৰ ওপৰত আহি গ'ল আৰু এইটো স্কুলত বা কলেজত ইউনিফৰ্ম হ'ব লাগে সেইটো মই ইমান ডাঙৰ নকওঁ কাৰণ ইমান বিতৰ্ক কৰিব নিবিচাৰোঁ যদি মানে স্কুলত ইউনিফৰ্ম হয় তেতিয়া আপোনালোকে নিশ্চয় গম পায় চুৰিদাৰ যেতিয়া দিয়ে চুৰিদাৰৰ লগত চুনিটো এটা থাকে চুনিটো কিয়ে দিয়ে এই চুনিটোকৰে হিজাব বনাই লৈ যদি কোনোবাই লয় সেইটোত ভুল কি কওকচোন আপোনালোকে এইটো এইটো চোৱা এইটো এটা বস্তুটো ইয়াতে হিজাবৰ ওপৰত বিতৰ্ক কৰিলে বহুত কণ্ট্ৰভাৰ্চি হ'ব শিখ মানুহে যেনেকে পাঞ্জাৱী মানুহবিলাকে পাগৰি নিপিন্ধাকে একোৱে নকৰে সিহঁতৰ পাগৰিটো মানে সিহঁতৰ জাতি এটাৰ যিসকলে পিন্ধিব বিচাৰে মই ভাবো ইয়াৰ ওপৰত বিতৰ্ক কৰাটো এটো ৰাজনৈতিক মুনাফাৰ কাৰণে কৰিছে মই ভাবো তো এইবিলাকৰ ওপৰত বেছি একো আৰু হিজাবটো মেইন হল নিজৰ চইচ নিজৰ লগত কথা এতিয়া মোক আমাৰ ঘৰৰ পৰা ইমান ভাল তালিম দিছে ইমান ভাল শিক্ষা দিছে যাৰ কাৰণে মই নিজে মোৰ ইচ্ছামতে মই হিজাব পিন্ধো মোক কোনো ফৰ্চ বুলি কৰা নাই যে তুমি হিজাব পিন্ধিব লাগিব বা হাজবেণ্ডৰ ঘৰৰ পৰা একো প্ৰেছাৰ নাই যে তুমি হিজাব পিন্ধিব লাগিব এনেকুৱা বহুত ছোৱালী আছে বহুত মানে মহিলা আছে মুছলমান সম্প্ৰদায়ত যিয়ে মানে বিয়াৰ নিজৰ নিজৰ পচন্দৰ বস্তু নিজে কোনোবা এইটো কাকো বস্তু এইটো বস্তু জোৰ কৰি কৰাব নোৱাৰো তো গাইছ আজিৰ ব্লগটো যদি চাই ভাল পালে তেতিয়াহ'লে প্লিজ প্লিজ লাইক কৰিব আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাকত থকা বেলটো দবাই দিব যাতে আহিবলগীয়া ব্লগৰ ন'টিফিকেশ্যন আপোনালোকে একদম সহজতে পাব পাৰে তো গাইছ লগ পাইছোঁ আৰু এটা মজাৰ ব্লগৰ সৈতে তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক।